ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিচডৰ প্ৰম বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোদ বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ সমীৰনে পৰি কৈ আছিল তুমি আহি পোৱালৈ মই ৰৈ থাকিব নোৱাৰিম পৰি মোৰ এটা প্ৰেষ্টিজ বুলি কথা আছেতো তাৰপিছত আমি প্ৰমদ দেখিবলৈ পাইছোঁ অনুে কৈ আছিল মই আৰু পৰিয়ে তোমাক কিমানবাৰ ফোন কৰিলোঁ অথচ তোমাৰ একো এটা ৰেচপন্স নাই তাৰপিছত আমি প্ৰমত দেখিবলৈ পাইছোঁ সমীৰণে পৰি কৈ আছিল ইমান দিনে ইয়াত অকলে আছিলোঁ যেতিয়া পিছলৈও থাকিব পাৰিম তেতিয়া পৰিয়ে মাত দিছে তুমি কিয় এনেকুৱা কৰিছা পুনৰ সমীৰণে মাত দিছে মোৰ হাতত আৰু বেলেগ অপশ্যন নাই পৰি প্ৰমৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ অনোৱে কৈ আছিল সি মোৰ লগত কিয় এনেকুৱা বিহেভ কৰিলে ছ' বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ছ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একেনৰ টিপি দিবলৈ নাপাহৰিব